আজিৰ এই ভিডিঅ'টোত ক্লাছ নাইনৰ গণিতৰ একাদশ অধ্যায় অংকনৰ এক্সাৰচাইজ 11.2 কুৱেশ্যন নম্বৰ 4 আলোচনা কৰিম। আগৰ ভিডিঅ'কেইটাত বাকীবোৰ দিয়া হৈছে, তোমালোকে চাই ল'বা যদি কিবা বুজি পোৱাত প্ৰব্লেম হৈছে। এতিয়া কুৱেশ্যন নম্বৰ 4 আছে, এক্স ৱাই জেড ত্ৰিভুজটো আঁকা য'ত এংগল ৱাই ইজ ইকুৱেল টু 30 ডিগ্ৰী আৰু এংগল জেড ইজ ইকুৱেল টু 90 ডিগ্ৰী। আৰু দিয়া আছে বাহু তিনিটাৰ যোগফল এক্স ৱাই প্লাছ ৱাই জেড প্লাছ জেড এক্স ইজ ইকুৱেল টু 11 চেণ্টিমিটাৰ। এতিয়া আমি ত্ৰিভুজটো অংকন কৰিব লাগিব। তাৰ বাবে আমি কি কৰিব লাগিব, প্ৰথমতে তোমাৰ 11 চেণ্টিমিটাৰৰ ৰেখাখণ্ড এডাল আঁকি ল'ব লাগিব। চ' এতিয়া আমি প্ৰথমতে ৰেখাখণ্ডডাল অংকন কৰি ল'ম। চোৱা, এইডাল এডাল ৰেখাখণ্ড 11 চেণ্টিমিটাৰৰ, আৰু ৰেখাখণ্ডডালক নাম দিয়া ধৰা তোমাৰ এ বি, কাৰণ আমাক যিটো ত্ৰিভুজ লাগিব অৰিজিনেল ত্ৰিভুজ সেইটো হ'ব তোমাৰ এক্স ৱাই জেড। চ' আমি এক্স ৱাইটো ল'ব নোৱাৰোঁ, তোমালোকে এক্স ৱাইৰ বাহিৰে লোৱা, এ বি যি লোৱা। এতিয়া চোৱা, আমাৰ এংগল ৱাই আৰু এংগল জেড দিয়া আছে 30 ডিগ্ৰী আৰু 90 ডিগ্ৰী। চ' এতিয়া আমি কি কৰিম, তোমাৰ এ আৰু বি বিন্দুত ক্ৰমে 30 আৰু 90 ডিগ্ৰী পুট কৰিম। চ' সেইখিনি অঁকাখিনি তোমালোকে নিজে কৰি ল'বা, কাৰণ তোমালোকে জানা 30 ডিগ্ৰী কেনেকৈ অংকন কৰা হয়। প্ৰথমতে 60 কৰিব লাগিব, তাৰপিছত 60ক যদি আমি সমদ্বিখণ্ডিত কৰি দিওঁ তেতিয়াহ'লে 30 ডিগ্ৰী পাই যাম। ঠিক তেনেকৈ 90 ডিগ্ৰী অংকন কৰা তোমালোকক মই শিকাইছোঁ, তোমালোকে এইটো অংকন কৰি ল'বা। এইখিনি মই ভিডিঅ'টোত স্কিপ কৰি দিম বাৰু। এতিয়া চোৱা, তোমাৰ এল এ বি তোমাৰ 30 ডিগ্ৰী আৰু তোমাৰ এম বি এ এই গুণটো তোমাৰ 90 ডিগ্ৰী পালোঁ। এতিয়া আমি কি কৰিম, এল এ বি আৰু এম বি এ এই দুটা কোণ আমি সমদ্বিখণ্ডিত কৰিম। আৰু সেইটো কিয় কৰিম তোমালোকে গম পাবাই অংকনটো কৰিলে, বা আগতে তোমালোকক মই 11.6 কনষ্ট্ৰাকশ্যনত আছিলে সেইখিনি মই শিকাই দিছোঁ, তোমালোকে চাই ল'ব পাৰিবা। এতিয়া মই এম বি এ কোণটোক সমদ্বিখণ্ডিত কৰিছোঁ, বুজি পাইছা? ঠিক তেনেকৈ এল এ বি কোণটোক সমদ্বিখণ্ডিত কৰিছোঁ, দেখিছা? এতিয়া ইহঁত দুটাক সমদ্বিখণ্ডিত কৰাৰ পিছত এটা বিন্দুত কাটিছে, ধৰা সেইটো বিন্দু তোমাৰ এক্স, বুজি পাই আছা? এতিয়া চোৱা, আমাক লাগে এংগল ৱাই ইজ ইকুৱেল টু তোমাৰ 30 ডিগ্ৰী আৰু এংগল জেড ইজ ইকুৱেল টু 90 ডিগ্ৰী। চ' এতিয়া আমি কি কৰিম, তোমাৰ এ এক্স আৰু বি এক্স ইহঁতক সমদ্বিখণ্ডিত কৰিম। চ' চোৱা, প্ৰথমতে আমি এ এক্সক সমদ্বিখণ্ডিত কৰিম। সমদ্বিখণ্ডিত কৰিব লাগিলে কি কৰিব লাগে তোমালোকে জানা, আমি এ এক্সৰ আধাতকৈ বেছি ব্যাসাৰ্ধ ল'ব লাগিব। এতিয়া দুয়োপিনে বৃত্তচাপ লোৱাত তোমাৰ ইহঁতে দুটা বিন্দুত কাটিছে, দেখিছা? দুয়োপিনে দুটা বিন্দুত কাটিছে। এতিয়া আমি সেইখিনি সংযোগ কৰি দিম। চ' সংযোগ কৰি দিয়াৰ লগে লগে আমি এ এক্সৰ লম্ব সমদ্বিখণ্ডক পাই যাম, বুজি পাইছা? ঠিক তেনেকৈ আমি বি এক্সকো সমদ্বিখণ্ডিত কৰিম, তাৰ বাবে আমি হাফ বি এক্সতকৈ বেছি ব্যাসাৰ্ধ লৈ ল'ম। লৈ পিনে দুইপিনে বৃত্তচাপ দিম, বি বিন্দুৰ পৰা দুটা বৃত্তচাপ দিম, তাৰপিছত এক্স এক্সৰ পৰা দুইপিনে। চ' দেখিছা, এতিয়া এইটো সংযোগ কৰি দিম। আৰু এইটো বৃত্তচাপটো অলপ ত্ৰিভুজটোৰ ভিতৰত গুচি গ'ল, সেইখিনি মুচি দিছোঁ বাৰু, লেতেৰা দেখা হ'ব সেইকাৰণে। চ' এতিয়া সংযোগ কৰি দিয়া বিন্দু দুটা, আৰু বিন্দুকেইটা নাম দিব পাৰিবা সমদ্বিখণ্ডিত কৰোঁতে, যি দুটা বিন্দু পাম নাম দিব পাৰিবা তোমালোকে, পি কিউ আৰ এছ তেনেকুৱাকৈ দি ল'বা। মইতো নাম দিয়া নাই আৰু তোমালোকক। চ' দেখিছা, সমদ্বিখণ্ডিত কৰাৰ পিছত ইহঁতে তোমাৰ এ বি ৰেখাক দুটা বিন্দুত কাটিছে। চ' আমি সেই দুটা বিন্দুৰ লগত এক্স বিন্দু সংযোগ কৰি দিম, আৰু বিন্দু দুটাৰ নামেই হ'ব তোমাৰ ৱাই আৰু জেড। চ' এতিয়া চোৱা, আমাৰ বিন্দুকেইটা সংযোগ কৰা হ'ল আৰু নামটো দি দিয়া ৱাই আৰু জেড, বুজি পাইছা? চ' তোমাৰ অংকনটো এইখিনি আছিলে, এক্স ৱাই জেডে তোমাৰ আঁকিবলগীয়া ত্ৰিভুজ, এইখিনি বুজি পালা? এতিয়া অংকন প্ৰণালীটোত বুজাই দিম যে কেনেকৈ কি কৰা হ'ল, আৰু এইখিনি মই জাষ্ট কনষ্ট্ৰাকশ্যন 11.6 বুজাই দিছোঁৱেই, তথাপি এবাৰ ৰিপিট কৰি দিছোঁ বাৰু। চোৱা, অংকন প্ৰণালীত তোমাৰ নম্বৰ ওৱানটো হ'ব, আমি কি কৰিছোঁ, এক্স ৱাই প্লাছ ৱাই জেড প্লাছ জেড এক্স, আমাক দিয়া আছে এই তিনিটা বাহুৰ জোখ তোমাৰ কিমান আছিলে 11 চেণ্টিমিটাৰ। চ' 11 চেণ্টিমিটাৰৰ সমানকৈ আমি এটা ৰেখাখণ্ড আঁকিছোঁ, সমানকৈ ৰেখাখণ্ড অংকন কৰা হ'ল, বুজি পাই আছা?
চিত্ৰটো চালে গম পাবা। আৰু চোৱা, আমি ৰেখা খণ্ডডাল যিডাল আঁকিছোঁ সেইডাল হ'ব তোমাৰ এ বি। চ' সেইটো লিখি দিবা যে চোৱা এ বি ৰেখাখণ্ড আঁকিছোঁ, চ' সমানকৈ এ বি ৰেখাখণ্ড অংকন কৰা হ'ল। এতিয়া দুই নম্বৰ পইণ্টত কি হ'ব তোমাৰ, আমি কি কৰিছোঁ, আমাক যিটো কুৱেশ্যনটো দিয়া আছিলে যে তোমাৰ ৱাই কোণটো 30 ডিগ্ৰী আৰু জেড কোণটো তোমাৰ 90 ডিগ্ৰী, সেইটো আমাক দিয়া আছিলে। চ' ৱাইৰ সমানকৈ আমি কোণ এটা অংকন কৰিছোঁ, কোণটো আছিলে তোমাৰ এল এ বি। চ' এল এ বি অংকন কৰিছোঁ আৰু জেডৰ সমানকৈ জেডটো আছিলে 90 ডিগ্ৰী। তোমালোকে একেলগত লিখি দিব পাৰিবা এংগল জেড ইজ ইকুৱেল টু 90 ডিগ্ৰীৰ সমানকৈ, তেনেকৈ লিখি দিব পাৰিবা। মোৰ এইটো দিয়া নহ'ল, মই তলত দি দিছোঁ বাৰু, ৱাই আছিলে তোমাৰ 30 ডিগ্ৰী। তোমালোকে ছাইডত দি দিবা ইজ ইকুৱেল টু 30 ডিগ্ৰীৰ সমানকৈ আৰু জেড ইজ ইকুৱেল টু 90 ডিগ্ৰীৰ সমানকৈ, বুজি পাইছা? চ' এংগল জেডৰ সমানকৈ কি কোণ আঁকিছোঁ আমি, এংগেল এম বি এ। চ' সেইটো লিখি দিলেই হ'ল, এম বি এ অংকন কৰা হ'ল, বুজি পাইছা? চ' এতিয়া তিনি নম্বৰ ষ্টেপটো চোৱা, আমি কোনকেইটা অংকন কৰিলোঁ। তিনি নম্বৰ ষ্টেপত কি কৰিছোঁ আমি, এল এ বি, এল এ বি আৰু তোমাৰ এম বি এ এই দুটা কোণক আমি সমদ্বিখণ্ডিত কৰিছোঁ। আৰু সমদ্বিখণ্ডিত কৰাৰ পিছত ইহঁতে তোমাৰ এটা বিন্দুত কাটিছে, সেইটো বিন্দু হৈছে এক্স। চ' আমি সেইখিনি কথাই লিখিছোঁ, এল এ বি এংগেল এল এ বি আৰু এংগেল এম বি এ দুয়োটাকে সমদ্বিখণ্ডিত কৰা হ'ল। আৰু ইহঁতে তোমাৰ এটা বিন্দুত কাটিছে এক্স বিন্দুত, চ' ইহঁতে এক্স বিন্দুত কাটে, বুজি পাই আছা? এতিয়া চাৰি নম্বৰ পইণ্টটো আমি লিখিম। চোৱা চাৰি নম্বৰ পইণ্টটো কি হ'ব তোমাৰ, আমি কি কৰিছোঁ তোমাৰ এক্স বিন্দুত কাটিলে, নেক্সট আমি এ এক্স আৰু বি এক্সক লম্বভাৱে সমদ্বিখণ্ডিত কৰিছোঁ, বুজি পাইছা? চ' লম্বভাৱে সমদ্বিখণ্ডিত কৰাৰ পিছত কি হৈছে তোমাৰ, ই এ বিক কাটিছে ৱাই আৰু জেড বিন্দুত, বুজি পাইছা? চ' সেইখিনি লিখিম আমি, এ এক্স আৰু বি এক্সক, এ এক্স আৰু বি এক্স সেই দুটাক আমি লম্ব সমদ্বিখণ্ডিত কৰিম। চ' এ এক্স আৰু বি এক্সৰ লম্ব সমদ্বিখণ্ডক অংকন কৰা হ'ল। চ' লম্ব সমদ্বিখণ্ডক অংকন কৰাৰ পিছত ইহঁতে তোমাৰ এ বিক দুটা বিন্দুত কাটিছে, চ' আৰু ইহঁতে এ বিক বিন্দু দুটা গম পাইছাই তোমালোকে, ৱাই আৰু জেড বিন্দুত কাটে। এ বিক ক্ৰমে বুলি দিব পাৰিবা, ক্ৰমে প্ৰথমৰ পৰা ৱাই আৰু জেড বিন্দুত কাটে। এতিয়া ফাইভ নম্বৰ পইণ্টত আমি কি কৰিছোঁ তোমাৰ, এক্স ৱাই আৰু জেড এক্স সংযোগ কৰিছোঁ। চ' এক্স ৱাই আৰু তোমাৰ এক্স জেড সংযোগ কৰা হ'ল, এক্স জেড বা জেড এক্স সংযোগ কৰা হ'ল, বুজি পাইছা? চ' ছিক্স নম্বৰ পইণ্টত লিখি দিব পাৰিবা যে এক্স ৱাই জেড এ আঁকিবলগীয়া ত্ৰিভুজ, নতুবা ফিফ নম্বৰ পইণ্টতে তলত এটা লাইন লিখি দিবা এক্স ৱাই জেড এ আঁকিবলগীয়া ত্ৰিভুজ। চ' এইটোৱে আমাক অংকন কৰিব দিছিলে, আশা কৰোঁ তোমালোকে ভালদৰে বুজি পাইছা। এইখিনি ইয়াৰে প্ৰমাণ বুলি ক'লে ঠিক তেনেকুৱা লিখিব নালাগে, একো প্ৰমাণ নাথাকে ইয়াতে, তথাপিও কোণটো কেনেকুৱাকৈ মিলোৱা হৈছে বা তোমাৰ বাহুটো কেনেকুৱাকৈ আমি যোগ কৰিলে 11 চেণ্টিমিটাৰ পাম, সেইখিনি লিখি দিব পাৰা তোমালোকে। আৰু মই সেইটো কনষ্ট্ৰাকশ্যন 11.6ত বুজাই থৈছোঁ, চ' এইখিনি তোমালোকে নিজে নিজে কৰি ল'বা, বুজি পাইছা নিশ্চয়? চ' ইয়াত প্ৰমাণটো গমেই পাইছা তোমালোকে, এক্স ৱাই আৰু তোমাৰ এ ৱাই সমান, ঠিক তেনেকুৱা কোণকেইটা সমান, চ' সেইখিনিতো তোমালোকৰ ওপৰত এৰি দিছোঁ। চ' আজি ভিডিঅ'টোত এইখিনিয়ে, যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি ল'বা। থেংক ইউ।